বিজেপি নহয়, এইবাৰ অগপলৈহে আহিব এজন নতুন বিধায়ক। এই তাৎপৰ্যপূৰ্ণ মন্তব্য অগপৰ কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তৰ। কংগ্ৰেছ বিধায়ক শশীকান্ত দাসৰ বিজেপি গমনক কেন্দ্ৰ কৰি ব্যাপক চৰ্চা অব্যাহত থকাৰ সময়তে মন্ত্ৰী কেশৱ মহন্তই দিলে আন এক নতুন খবৰ। অৱশ্যে এতিয়াই বিধায়কজনৰ নাম প্ৰকাশ কৰিব খোজা নাই মন্ত্ৰীগৰাকীয়ে। কলাক্ষেত্ৰত পৌৰ নিৰ্বাচন সন্দৰ্ভত দলীয় আলোচনাত অংশগ্ৰহণ কৰি মন্ত্ৰী কেশৱ মহন্তই এই বক্তব্য আগবঢ়ায়। এতিয়া আমি নিৰ্বাচনৰ কাৰণে প্ৰস্তুত হৈছোঁ আৰু মিত্ৰতাৰ বিষয়টো চূড়ান্ত হোৱা নাই, কিন্তু মিত্ৰতাৰ পক্ষতে গৈ আছে বুলি আমি জানিব পাৰিছোঁ। নতুন বিধায়ক কথা ওলাই আছে, কিবা আলোচনা আপোনালোকৰ লগত বা কোনোবাই যোগাযোগ কৰিছে নেকি? বৰ্তমান যোগাযোগ আছে, কিন্তু মই এতিয়া নাম প্ৰকাশ নকৰোঁ। যোগাযোগ আছে, সকলোৱে চাই যে সেই সমষ্টিটোৰ পৰা আকৌ পুনৰ নিৰ্বাচিত হ'বৰ হ'লে কোনটো দলৰ পৰা নিৰ্বাচিত হোৱাৰ বেছি পথ প্ৰশস্ত হ'ব, সেই কথাবিলাক অকণমান পৰ্যালোচনাৰ ভিতৰত আছে। বিজেপি বিভিন্ন দলৰ আপোনালোকৰ লগত আলোচনা চলিছে বিধায়কৰ, বৰ্তমানৰ বিধায়ক নাই আছে, তেনেকুৱা যোগাযোগ কৰিছে আছে।